নমস্কাৰ আজিৰ ক্লাছৰ টপিক হৈছে নীতি আয়োগ আমি নীতি আয়োগৰ বিষয়ে সকলোৱে পঢ়ি আছোঁ আৰু সকলোৱে জানে আৰু আমি বিশেষকৈ এচ চি আৰ টি আৰু এন চি আৰ টি কিতাপ পঢ়িব লাগে আৰু প্ৰায়ভাগ নোটছ মই এন চি আৰ টি বা এচ চি আৰ টি বুকচৰ পৰাই বনোৱা হয় যিটো আমাৰ একজামত এক্সামিনাৰসকলে যিসকলে ফেফাৰ বা কি ইউ পি প্ৰস্তুত কৰে তেখেতসকলে এন চি আৰ টি বা এছ চি আৰ টি বুকছৰ পৰাই কালেক্ট কৰে চ' আমি সদায় মনত ৰাখিব লাগে এ চি আৰ টি বা এন চি আৰ টি কিতাপ ল কৰিব লাগে বা ষ্টাডি কৰিব লাগে ইয়াতে চাওক নীতি আয়োগ এতিয়া অলৰেডি মই ফাইভ ইয়াৰ প্লান বা পঞ্চবাৰ্ষিক পৰিকল্পনা যেতিয়া ক্লাছ কৰিছোঁ ইয়াৰ আগৰ ক্লাছটোত মই কৈছোঁৱেই যে পঞ্চবাৰ্ষিক পৰিকল্পনাৰ টাইত নীতি আয়োগ ৰিপ্লেছ কৰা হৈছে ঠিক আছে এইখিনি অলৰেডি মই কৈছোঁ আপোনালোকক এতিয়া আমি জানিব লাগিব যে নীতি আয়োগ কোন চৰকাৰে ডিগ্লাৰেচন দিছিলে বা ঘোষণা কৰিছিলে সকলোৱে জানে মোদী চৰকাৰ যিহেতু টু থাউজেণ্ড ফ'ৰ্টিনত কেন্দ্ৰীয়ত চৰকাৰ গঠন কৰি সেই সিদ্ধান্ত লৈছিলে এতিয়া জানিব লাগিব নীতি আয়োগ অ'ল এটা এক্সামত আহিছিলে নীতি আয়োগত আই শব্দটোৱে বা টি শব্দটোৱে কি বুজায় বা টি আকৰটোৱে কি দিনত কৰে তেনেধৰণে সুধিছিলে নীতি আয়োগত টি আকৰটোৱে কি শব্দ শৰ্ত বুজায় বা কি ফুল ফৰ্মটো টিৰ অৰ্থ কি এনেধৰণে সুধিছিলে এতিয়া চাওক নীতি আয়োগৰ ফুল ফ্ৰম জানিব লাগে প্ৰথমতে অৰ্থ ইজ দা ফুল ফৰ্ম অফ নীতি আয়োগ এতিয়া চাওক নীতি আয়োগৰ যদি আমি ফুল ফৰ্ম চাওঁ কি হ'ব নেশ্যনেল হ'ল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়ান আয়োগৰ নীতি হয় নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া আয়োগ হ'ল এইটো ফুল ফৰ্ম হৈছে আৰু কেতিয়া ঘোষণা কৰিছিলে এইটো চা দুহেজাৰ পোন্ধৰ চনৰ শেষ জানুৱাৰী দিনৰ দিনা পৰিকল্পনা আয়োগৰ ঠাইত নীতি আয়োগ গঠন কৰা হ'ল বুলি ঘোষণা কৰা হয় কেতিয়া ঘোষণা কৰা হয় টু থাউজেণ্ড ফিফটিনৰ ওৱান জানুৱাৰী তাৰিখে কি হ'ল যিটো এফ ৱাই পি এফ ৱাই পি মানে ফাইভ ৱেয়াৰ প্লান আছিলে এইটো কঠম কৰি পেলাই কি প্ৰচলন কৰা হ'ল নীতি আয়োগ ঘোষণা কৰা হয় এইকাৰণে আমাৰ যিটো নীতি আয়োগৰ লাষ্ট চেচনটো কিমান হয় টুৱেলভৰ পৰা কিমানলৈকে ছেভেণ্টিনলৈকে ধৰা হয় কিন্তু এপ্ৰপ কৰা হ'ল ফিফটিনতে এতিয়া আৰু নীতি আয়োগৰ যিটো প্ৰথম বৈঠক আছিলে এই বৈঠকটো টু থাউজেণ্ড ফিফটিনৰ এইট ফেব্ৰুৱাৰীত বহিছিলে এইটো সোধে অল কিমানত কেতিয়া টু থাউজেণ্ড ফিফটিনৰ এইট ফেব্ৰুৱাৰী দিনাকণে নীতি আয়োগৰ প্ৰথমখন বৈঠক অনুষ্ঠিত হয় ক'ত অনুষ্ঠিত হয় দিল্লীত অনুষ্ঠিত হয় আৰু নীতি আয়োগৰ সদস্য হ'ল প্ৰধানমন্ত্ৰী অ'ল এতিয়া মোদী আছে নৰেন্দ্ৰ মোদী আছে পৰৱৰ্তী সময়ত যদি কোনোবা এজন প্ৰধানমন্ত্ৰী এক্স ৱাই জেড আহে সদায় নীতি আয়োগৰ অধ্যক্ষ হৈ থাকিব সদায় কোন প্ৰধানমন্ত্ৰীয়ে হওক লাগিলেহি নৰেন্দ্ৰ মোদী হওক ৰাহুল গান্ধী হওক বা গৌৰৱ গগৈ হওক ইত্যাদি ইত্যাদি হওক কিন্তু সদায় নীতি আয়োগৰ সদক্ষ হ'ব কোন হ'ব প্ৰধানমন্ত্ৰী আৰু এই কুৱেশ্যনটো আহিছিলে ঠিক আছে অ'ল এনেধৰণে সুধিব পাৰি যে নীতি আয়োগৰ সদস্য কোন তাতে কিন্তু প্ৰধানমন্ত্ৰীৰ নাম দিয়া নাথাকে প্ৰধানমন্ত্ৰী দিয়া থাকিব ৰাষ্ট্ৰপতি উপ ৰাষ্ট্ৰপতি ৰাজ্যপাল অ'ল মুখ্যমন্ত্ৰী তেনেধৰণৰ অপশ্যন দিয়া থাকিব আৰু প্ৰধানমন্ত্ৰী হ'ল আয়োগৰ সন্য়ান্য সদস্যসকলৰ এজন উপাধ্যক্ষ থাকে ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলে আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ উপ ৰাজ্যপালসকল থাকে এতিয়া ৰাইজ বুলি ক'লে নীতি আয়োগত এতিয়া আমাৰ সিণ্ডিয়া টুৱেণ্টি এইট বাই এইট অ' এই টুৱেণ্টি এইটৰ যিমান চি এম আছে এই চি এমসকলে নীতি আয়োগৰ কি হ'ব হা নীতি আয়োগৰ কি হ'ব সদস্য হ'ব আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ যিটো উপ ৰাজ্যপাল আছে অ'ল এই গোটেইকেইজন আমাৰ নীতি আয়োগৰ কি হ'ব সদস্য হ'ব তাৰপিছতে সুধিছে চাৰিগৰাকী কেন্দ্ৰীয় মুখ্যমন্ত্ৰী অ'ল একেডকলে বাছি ল'ব চাৰিজন কি হ'ব চেণ্ট্ৰেল মিনিষ্টাৰ থাকিব নীতি আয়োগৰ সদস্য হিচাপে আৰু মুখ্য কাৰ্যবাহী বিষয়া আৰু বিশেষজ্ঞসকলক দিয়া থাকিব যিসকলে কিবা ছ'চিয়েল এৱাৰ্ড বা বিশেষজ্ঞ মানে বিভিন্ন দিশত পাৰ্গত একেডসকলক লোৱা হ'ব ঠিক আছে এইটো আছিলে নীতি আয়োগৰ কিয় মেইন পাৰ্পাজ আৰু এইখিনিয়ে জানিব লাগে বেছিকৈ জানি একো কৰিব নালাগে আমি এক্সাম্পৰ পাছত জানিব লাগে এইখিনি নীতি আয়োগৰ বিষয়ে কেতিয়া হৈছিলে কেতিয়া ঘোষণা কৰিছিলে সদস্যসকল কোন কোন থাকে এইটো এতিয়া চাওঁ এটা কুৱেশ্যন এই কুৱেশ্যনটোকে চাওঁ যে তলৰ কোনটো নীতি আয়োগৰ আসক পৰিকলৰ সংক ইয়াতে সুধিছে উইডছ অফ দিছ প্লয়িং ষ্টাফৰ গভাৰ্ণিং কাউঞ্চিল অফ নীতি আয়োগ চ' কাৰেক্ট এনচাৰ কি হ'ব হা ইয়াতে মই ক'লোঁৱেই অল চিফ মিনিষ্টাৰ অফ দ্য ষ্টেট অল এইকাৰণেই কনচেপ্ট পঢ়িব লাগে এইটো হ'ল চিফ মিনিষ্টাৰ অফ দিল্লী এণ্ড ফুৰি য়েছ বহিব ইয়াতে কেন্দ্ৰীয়াকৃত অঞ্চলৰ বুলি কৈছে নহয় গোটেই কিনি হ'ব লেফটেনেণ্ট গভৰ্ণৰ অফ আনন্দমান এণ্ড নিকোবৰ আনন্দমান এণ্ড নিকোবৰটো এটা কি হয় ইউটি হয় ইউনিয়ন টেৰিটৰী ইয়াত ক্লিয়াৰলি মেনচন কৰা আছে যে কেন্দ্ৰীয়াকৃত অঞ্চলৰ উপ ৰাজ্য পালসকল বুলি কৈছে চ' আনন্দমান নিকোবৰৰ সোমাই পৰিব ছ' অপশ্যন এ বিছ চি কাৰেক্ট তিনিটাই কাৰেক্ট চ' অপশ্যন ডিত আছে অল অফ দায় মানে ওপৰৰ সকলোবোৰ শুদ্ধ হৈছে চ' কাৰেক্ট এনচাৰটো হৈছে অপশ্যন ডি ইজা কাৰেক্ট এনচাৰ ফ'ৰ দিছ পাৰ্টিকুলাৰ কুৱেশ্যন ন কুৱেশ্যন নাম্বাৰ টুইচ দা কাৰেণ্ট চি ইঅ' অফ দ্য নিটি আই এইটো অধাই চেঞ্চ থাকে ঠিক আছে সদায় কি হয় থাকে চেঞ্জ হয় থাকে হল এইটো অকলে জানিব লাগিব ঠিক আছে এইটো আপোনালোকে মোক কমেন্ট কৰিব এই নহয় হল মই দুটা অপশন দিছোঁ এইজন নহয় অপশন বি হবনে অপশন সি হব মোক কমেন্ট কৰিব ঠিক আছে এই যে হুম ওয়র্ক হল হোমওয়ার্ক সব কুৱেশ্যন কৰি দিয়া নহয় হোমওয়ার্ক হিসাবে কমেন্ট কৰিব নেক্সট কুৱেশ্যন নাম্বার থ্ৰী ৱেৰ ইজ দ্য হেডকাটার অফ নীতি আয়োগ নীতি আয়োগৰ কি বুলি কৈছে নীতি আয়োগৰ হেডকাটার কত আছে কলকাতা ন' চেন্নাই ন' পুনে ন' চ' কাৰেক এন্সাৰটো হ'ব দেলহী অ'কে আৰু দেল্লীতে এইট ফেব্ৰুৱাৰী টু থাউজেণ্ড ফিফটিনৰ এইট ফেব্ৰুৱাৰীত প্ৰথমখন বৈঠক অনুষ্ঠিত হৈছিল ছ' ইমানখিনি এই টপিকৰ পৰা জানক আৰু আপোনালোকে এক্সাম দিব যাওক ডেফিনেলি আপোনালোকে ইয়াৰ পৰা ৰিজাল্ট পাব পজিটিভ ৰিজাল্ট পাব ঠিক আছে পজিটিভ ৰিজাল্ট পাব অ'কে পজিটিভ ৰিজাল্ট পাব এইকাৰণে মই কওঁ যে পজিটিভ মানুহৰ কাষত লৈ সজাই যাবা আৰু নিগেটিভ মানুহৰ পৰা সদায় সাঁতুৰি থাকিবা নিগেটিভ মানুহে আপোনাৰ ফিউচাৰ খাই দিবও পাৰে আপোনাৰ ফিউচাৰ ধংক কৰি দিব পাৰে ঠিক আছে আপোনাক ডিমটিভ কৰিব পাৰে চ' পাৱাৰ কাৰ বেছি হয় সদায় ডিমটিভ কৰা মানুহবিলাকৰ পাৱাৰ মানে নিগেটিভ পাৱাৰবিলাক বেছি মানুহক পটকখিনি ভশ্ম কৰিব পাৰে কিন্তু আমাৰ পজিটিভ যিবিলাক থিংকাৰছ হয় পজিটিভভাৱে কথাবোৰ লয় তেনেকুৱা প্ৰায় মানুহ কম কিন্তু এইবিলাক পজিটিভ বস্তুবিলাক আমাৰ লাইফত পটকখিনি কি নকৰে এপেক নকৰে হয় এপেক নকৰে কিন্তু নিগেটিভ কথাবোৰ ডাইৰেক্ট মানে আক্ৰমণাত্মক মহাভাৰত ৰামায়ণৰ ৰাম ৰাৱণ তেনেধৰণৰ যুদ্ধৰ নিচিনা সেই কাৰবিলাকৰ নিচিনাই জ্বলি যায় ছ' ভি পজিটিভ আৰু ভি হেপী থেংক ইউ ছ' মাছ